guys, welcome back to my another video. So guys, aji hoise Saraswati Puja. So putprothome moi soboke Saraswati Puja bahut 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 hubesha janaisu. Akha koru mae jate soboke ashirbad diok. Din tu jate sobore bhale ku kole jao. So etia ami sake college jam. Mur logor kijoni mana hibo. So aru kobat kot jao apnalok dekhai thakim gutte din tu. So aji e video tu sai thako. So wish you very very Saraswati Puja guys. Love you all. Moita ready hoye hom. So guys, it was a final look aji. So kenuka leise comment ot janabo. Aru muk aji actually moi nije ulwa nai. Mane nije moi nijoke hojwa nai. Muk hojai dise mu moromor bhonti Saraswati. Saraswati mukha dekha ebar. Ta actually vlogot ahi bole bahut beshi last kore, but aji moi tai kulia. Ah, max kon khul. Thank you so much, Iman. Dhuniya lagise. Honen hoy bapok. Bahut beshi cute lagise. Hi. Ki bata ko? Saraswati Puja koi de soboke. Happy Saraswati Puja to everyone. Yay! Ekta ami alop forim. So guys, ya amar beshi bapok. Please, please. Tai bathroom ot ase. Nojua sake na? Porikha ase, exam ase. Aur etia ulai jabo aur laheke. So mok kenuka lagise? Kamali. Last question. Kya tha koi dia Saraswati Puja koi dia sab ke. Happy Saraswati Puja to all. Wow, sab ne bahut bhi avastha dekhalo. Baat sab dekhwa paro. Thank you. Okay. Tumi ki video bana sab. Saraswati haji kasi ase. Tai huai ne mane iman dei. Kali rati pa ulai ase guys. Hoy ne? Hoy ne swani Gote ke ta pindai sude bomba. Logo janile royasu aao etia lage ohana ekdom khong uthi goise so ketia ahibo ke royasu so tai hila dekho ma tai hila jam aro aru eya eneke ami pichit pospanjali agbalu rati pa gasa thoi thuniake eya hokole ami por anti mo vlog channel eta ase youtube ot happy Saraswati Puja koi diok happy Saraswati Puja আমি পিজি পা লাইছো তাই মই আমুৰ লগৰখিনি বাটত আছে আপোনালোকক দেখাই থাকিম তো সাইজ মাক্সক পিনি কৈছো এখন কোভিড প্ৰটোকল আমি মানি চলিবই লাগিব হয় নাই কো সো ইখানে পুৰা একদম মাক্সক পিনি কৈছো এতিয়া আমি পিজি পা লাইছো সো সাইটা কৰ ব্লক আৰু এতিয়া আমি ইয়া দোকানৰ সোমাইছো ভালকৈ সাকি বন্তি ধূপ লৈ লবলে যাতে কলেজত গৈ আমি ভালকৈ হেয়া কৰিব পাৰো এতিয়া হিসে আমাৰ এজনী এজনী এতিয়া হিসে সক এতিয়া 12টা বাজিছে 12টা বজাত আমি কৈছো মু 10টাতে যাব মন আছিলে তাই অথনি মই ফোন কৰি এতিয়া হিসে এসো ঘণ্টা লেট মুৰ কাৰণ ঘণ্টা দেখা দিয়া বলছ না কৈ দিয়া আই আমাৰ ইংলিছৰ জুনিয়ৰ হয় হাই কি জানিটা কৈ আছো কলেজলে সাইন আপ কৰা ব্লগ টু কৈ দিয়া কি পাতা কৈ দিয়া ব্লগত So finally, yeah, here I'm finally college Palohi, Aruya, Abnogute Puribek, the fire jump, so side hole. So, we have a good day to do this. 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 We Department of
সো ইয়া ফাইনালি আমি কমন রুমৰ পৰা আহিলোঁ মানে আমাৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা আহিলোঁ এতিয়া আমি গৈ আছোঁ মণ্ডপলৈ য'ত আমি চাকি বন্তি জ্বলাম চ' চাই থাকক এয়া আমি ফাইনেলি আহি আমাৰ মণ্ডপ পালোহি য'ত আমাৰ কলেজৰ সন্মুখতে সজোৱা হৈছে ধুনীয়াকৈ চ' ইয়াতে সকলোৱে বহুত ধুনীয়াকৈ সেৱা কৰিছে চ' আমিও এতিয়া কৰি ল'ম ভালকৈ সেৱা আৰু ইয়াত শুনিছোঁ বহুত ধুনীয়া খিচিৰি দিছে চ' খাব লাগিব আৰু আমাৰ জ্যোতিষ্মিতা চ' ইয়া আমিও ফাইনেলি দেৱীমাৰ চৰণত আশীৰ্বাদ ল'বলৈ ধূপ বন্তি জ্বলাবলৈ ল'লোঁ চ' সঁচাকৈ এই কাম কৰি মানে সঁচাকৈ মনটো একদম বহুত পবিত্ৰ পবিত্ৰ লাগি যায় বহুত শান্তি শান্তি লাগি যায় আৰু এটা কথা আমাৰ ছোৱালীবোৰ আজি মনটো বেয়া হৈ আছিলে যিহেতু বতৰ একদম পূৰা ডাৱৰীয়া আছিলে চ' আজি কি আশীৰ্বাদত নাজানো একদম পূৰা মা আশীৰ্বাদত একদম পূৰা বতৰো একদম ধুনীয়া হৈ গৈছে দিনটো একদম ধুনীয়া কৈ মানে আমি উদযাপন কৰিব পাৰিলোঁ চ' থেংক ইউ সৰস্বতী মা আমাৰ বাইদেউসকল একদম পূৰা ফটো মৰাত বেছি মুঠতে 100 কপিমান মানে 200 কপিমান মাৰিছে নেকি ইহঁতে আৰু অনিতাপা আমনি লাগি এবাৰ এজনী মোক ক'লে ফটো মাৰিবলৈ চাওকচোন কিমান ফটো মাৰিছে তাই মই এবাৰ একদম পাল্লাত পৰিলোঁ মই বোলো দে মই মাৰি দিছোঁ ধুনীয়া ধুনীয়াকৈ ফটো চাওকচোন কি কি কৰিবলগীয়া হৈছে নহয় উপায় নাপায় একদম এবাৰ তলতে বহি একদম পূৰা মানে ফটোগ্ৰাফাৰে শান্তি পোৱা নাই মানে আৰু পূৰা ফটো মাৰিম বহুত এক্সপেঞ্চিভ ফটোগ্ৰাফাৰ কিন্তু দেই তথাপিও আপুনি হায়াৰ কৰিব পাৰে কিন্তু চ' গাইজ এনেকৈ এতিয়া আমি দুজনী কথা পাতি আছোঁ যে কিবা এটা খাব লাগিছিলে কাৰণ আমি একো খোৱা নাই ৰাতিপুৱাৰ পৰা চ' খিচিৰিও খোৱা নাই তো ভাবিলোঁ আমি কিবা এটা খাই লওঁ খুব মানে ভাগৰ লাগি গৈছে আৰু এতিয়া আমি আহি আছোঁ কিবা এটা খাবলৈ খাই লওঁ চ' বহুত ভোক লাগিছে কলেজত খিচিৰি দিছে কিন্তু খাব নোৱাৰোঁ খিচিৰি খোপা ইয়াতে আমি কিবা খাই লওঁ ফাষ্টফুড চাষ্টফুড চব গাইজ আমি ফাইনেলি পিজি পালোহি আৰু কালি আচলতে খোৱা মানে খাওঁতে মই ভিডিঅ'টো আচলতে এণ্ডিং কৰি দিলোঁ কাৰণ বহুত বেছি ভাগৰ লাগিলে
আৰু পিজিত পুৱাহি মুঠতে ছটামান চাগে বাজিলে একদম পূৰা ভাগৰ লাগিছে পূৰা তাৰপিছত আহি মানে ৰেষ্ট লৈছোঁ আৰু চ' সেইকাৰণে ভিডিঅ' কৰিব নহ'ল আৰু যি দবাপিতা বৰষুণ গুৱাহাটীত মানে শিল বৰষুণ দিছে চ' আমি মানে বৰষুণ দিয়াৰ আগত দুই মিনিটৰ আগত কিজানি পাইছোঁহি মই একদম পূৰা মেখেলা চেখেলা দাঙি দৌৰিছোঁ গৈছোঁ মই ইমানেই মানে মেঘে গাইছে ইমান ভয় লাগিছে এফালে মই ৰিক্সা পাওঁ ননমা হ'লোঁ এজনী ৰিক্সা ৰিক্সাৰ পৰা নামিলে মই আকৌ উঠিয়ে আছোঁ মানে মানে ইমানেই ডাঙৰকৈ বিজুলী আহিছে ন মোৰ ইমান ভয় লাগিছে চ' ফাইনেলি পি জি পালোহি আৰু পি জি পাওঁতেহে মোৰ জিঅ'টো আহিছে আৰু চ' সেইকাৰণে ভিডিঅ'টো আচলতে কালি তেনেকেই সামৰিলোঁ চ' যদি আজি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ জানে আৰু কি ক'বলৈ ছাবস্ক্ৰাইব কৰি দিব না প্লিজ চেনেলটো আৰু লাইক কমেণ্ট কৰি দিব আৰু লগতে শ্বেয়াৰ কৰি দিব থেংক ইউ গাইজ লাভ ইউ অল বাই বাই See you in another vlog.